সাত হল আঠ হব লাগে, আঠৰ অংক বিজেপিৰ। নেডাৰ তৃতীয় অভিৱৰ্তনত অমিত শ্বাহৰ সংকল্প, মিজোৰাম দখল কৰিব বিজেপিয়ে। এজন দুজন নহয়, সাতখন ৰাজ্যৰ ছজন মুখ্যমন্ত্ৰী একেখন মঞ্চত। শংকৰদেৱ কলাক্ষেত্ৰত নেডাৰ তৃতীয়খন অভিৱৰ্তনত একেখন মঞ্চত দেখা গ'ল অৰুণাচলৰ মুখ্যমন্ত্ৰী পেমা খাণ্ডু, মণিপুৰৰ মুখ্যমন্ত্ৰী এন বীৰেন সিং, নাগালেণ্ডৰ মুখ্যমন্ত্ৰী নেফিঅ' ৰিঅ', ত্ৰিপুৰাৰ মুখ্যমন্ত্ৰী বিপ্লৱ দেৱ, মেঘালয়ৰ মুখ্যমন্ত্ৰী কনৰাড চাংমা আৰু অসমৰ মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱাল আৰু ছিকিমৰ মুখ্যমন্ত্ৰী পৱন চামলিঙৰ হৈ সাংসদ পি ডি ৰায়। প্ৰথমে ভাষণ ৰাখি ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই নেডাৰ ফলপ্ৰসূ দিশৰ ওপৰত আলোকপাত কৰাৰ পিছতেই ইজনৰ পিছত সিজন মুখ্যমন্ত্ৰীয়ে দি গ'ল উদাত্ত ভাষণ। নেফিঅ' ৰিঅ'ই ক'লে নগা চুক্তিৰ কথা। কনৰাড চাংমাৰ ভাষণত মিজোৰাম দখলৰ প্ৰসংগ। ছিকিমৰ প্ৰতিনিধিৰ মুখত পৰ্যটনৰ কথা। বীৰেন সিঙৰ মুখত নেডাৰ ভূয়সী প্ৰশংসা। পেমা খাণ্ডুৱে ক'লে যোগাযোগ ব্যৱস্থাৰ কথা। উত্তৰ পূৱক নতুন ভাৰতৰ ইঞ্জিন আখ্যা সোণোৱালৰ। বিপ্লৱ দেৱৰ মুখত বে অফ বেংগলৰ সংযোগৰ কথা। বাংলাদেশ সে বে অফ বেংগল কা জো ৰাস্তা সিৰ্ফ 70 কিলোমিটাৰ দূৰ হে। ভাষণ ৰাখিলে অতুল বৰা হাগ্ৰামা মহিলাৰীও। উগ্ৰপন্থীৰ সমস্যা সমাধানৰ আৰ্জি হাগ্ৰামা মহিলাৰী। উত্তৰ পূবৰ প্ৰায় সংখ্যক মন্ত্ৰী বিধায়কৰ উপস্থিতিত বিজেপিৰ ৰাষ্ট্ৰীয় সভাপতি অমিত শ্বাহে এক প্ৰকাৰ বজালে 2019ৰ লোকসভা নিৰ্বাচনৰ ৰণসিঙা। পৰৱৰ্তী নেডাৰ বৈঠকত মিজোৰাম দখল কৰি আঠজন মুখ্যমন্ত্ৰীক একেখন মঞ্চত একলগ কৰাৰ সংকল্প অমিত শ্বাহৰ। সুধাকণ্ঠ ডক্টৰ ভূপেন হাজৰিকাৰ পৰা উত্তৰ পূৰ্বৰ কৃষ্টি সংস্কৃতি সামৰি ভাষণ প্ৰদান অমিত শ্বাহৰ। ভূপেন হাজৰিকা নাম পুৰি দুনিয়া কে হৰ দেশ কে অন্দৰ ই ব্ৰিজ কে মাধ্যম সে পহুচানে কা কাম ভাৰতীয় জনতা পাৰ্টি। দেওবাৰৰ এই অভিৱৰ্তনখনে 2019ৰ নিৰ্বাচনৰ পূৰ্বে বিজেপি মৰ্চাক যে অধিক উৎসাহী কৰিব সেয়া কিন্তু নিশ্চিত। কেমেৰাপাৰ্চন অনুপ চালৈ আৰু হিতেশৰ সহযোগত অগ্নিত গগৈ আৰু ৰাজু বৰুৱাৰ ৰিপৰ্ট, নিউজ 18, অসম নৰ্থ ইষ্ট।